সপ্তম অসম আৰক্ষী বাহিনীৰ দীক্ষান্ত সমাৰোহ কোকৰাঝাৰৰ চৰাইখোলাস্থিত সপ্তম আৰক্ষী বাহিনীৰ মুখ্য কাৰ্যালয়ত এই সমাৰোহ দীক্ষান্ত সমাৰোহ অনুষ্ঠানত প্ৰদৰ্শিত হ'ল অসম আৰক্ষীৰ আকৰ্ষণীয় ক্ৰীড়া শৈলী আৰু এই কাৰ্যসূচীৰ পৰা আমাক পৰিৱেশ দেখুৱাব কোকৰাঝাৰৰ সাংবাদিক ৰিণয় বসুমতাৰী আজি 498 জন IFPRO ইয়াৰ পৰা কোকৰাঝাৰ যে চৰাইকোলা খেলপথাৰৰ পৰা পাছ আউট হৈ গৈছে আৰু এতিয়া পেৰেড বা IGP ছাৰ আহিছে গুৱাহাটীৰ পৰা আৰু ইয়াত বিভিন্ন ঠাইৰ পৰা 7FBN 8FBN 20FBNৰ পৰা আছে এই পৰিৱেশ আমি দেখাব কাৰণে চেষ্টা কৰিম আনন্দ উল্লাল হৈছে আৰু পাঁচমাহ ট্ৰেইনিং লোৱাৰ পিছত এই ট্ৰেইনিং লোৱাৰ পিছত আজি এই আজি আনন্দ উল্লাল হোৱাটো আমি দেখিবলৈ পাইছোঁ আমি জানিব কাৰণে চেষ্টা কৰিম কি ক'ব ভাই কেনেকুৱা লাগিছে মন আজি হয় আমি আপোনাৰ চেষ্টা কৰিম এই পৰিৱেশ কোকৰাঝাৰত এতিয়া চলি আছে কি কয় কি কি ক'ব আজি পাঁচ মাহ হৈছে মন কেনেকুৱা লাগিলে পাঁচ মাহৰ অন্তত 20 বেটেলিয়নৰ পৰা ট্ৰেইনিং শেষ কৰি নতুনকৈ জীৱন আৰম্ভ কৰিব লৈছে ভাল লাগিছে বহুত পৰাই নে ক'ত পৰা ক'ৰ পৰা মোৰ ঘৰ চৰাইদেউ এতিয়া ক'ত পষ্টিং হ'ব আপোনাৰ চৰাইদেউ ডিষ্ট্ৰিক্টতে হ'ব বহুত কষ্ট হৈছিল ট্ৰেইনিঙত কষ্ট হৈছে লগতে সকলো বন্ধু বান্ধৱে মিলি ফূৰ্তি কৰিছোঁ ভাগে ভাগে পাঁচ মাহ কঠোৰ প্ৰশিক্ষণ আজি আনন্দ হয় কি ক'ব আজি পাঁচ মাহৰ ট্ৰেইনিং লোৱাৰ পিছত আজি হয় নিশ্চয়কৈ ভাল লাগিছে কাৰণ ইমান কষ্ট কৰি ট্ৰেইনিং পিৰিয়ডত আমি চিভিলৰ পৰা ডিফেন্স হোৱালৈকে অকণমান কষ্ট পালোঁ বাৰু সেইখিনি হ'বই যিহেতু জনসাধাৰণক সেৱা কৰিব লাগিব সেইখিনি কষ্ট একো নাই বাৰু কিন্তু আজি নিশ্চয়কৈ ভাল লাগিছে মানে ইমান সকলো ডাঙৰ ডাঙৰ বিষয়বিলাক আহিছে প্লাছ আপোনালোকে যিটো উৎসাহিত কৰিছে আমাক তাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ যাতে আমাৰ মানে আগন্তুক জীৱন যাতে সুখী হয় মানে আগন্তুক কৰ্মজীৱন যাতে ভাল হয় তাৰ কাৰণে সকলোৰে পৰা আশীৰ্বাদ বিচাৰিছোঁ আৰু ক'ত পৰা আপুনি মই আহিছোঁ বৰপেটাৰ পৰা মোৰ অৰিজিনেল ঘৰ বৰপেটাত হয় এতিয়া ক'ত 7FBN না 8FBN মই 20FBNৰ পৰা ট্ৰেইনিং কৰিছিলোঁ মই আকৌ দেখাব কাৰণে চেষ্টা কৰিম এইটোৱে হ'ল আজি ওলাল হৈছে আজি বহুত দিনৰ পিছত পাঁচ মাহ ট্ৰেইনিং লওঁ দাদা কি ক'ব আজি বহুত কষ্ট কষ্ট কৰাৰ পিছত আজি পাছ আউট হৈছে ল'ৰাসকলে কি ক'ব মই আজি সুখত নাই দুখত মই বুজি পোৱা নাইকিয়া তথাপিতো মই আজি মই এটাই গৌৰৱ আজি বহুত বছৰ ধৰি কিনে মই ইনষ্ট্ৰাক্টৰ কৰি আছোঁ এই ল'ৰাখিনিক এটা মানে কি হ'ল পাব্লিক ল'ৰা এটাক মানে কি হ'ল পুলিচত কনভাৰ্ট কৰিবলৈ হ'লে মানে বহুতখিনি কষ্ট অনুভৱ কৰোঁ আৰু সেইখিনি কষ্ট অনুভৱটো আজি মই মানে বিচৰাই নেকি আজি মই এনেকৈ এনেকুৱা মানে সুখত মানে ভাগ লৈছোঁ আজি যে কি হ'ল ইমানখিনি ল'ৰাক যে মই ইমানকণ কাম কৰিব পাৰিছোঁ যে এটা যে মই প্ৰশিক্ষণ দিব পাৰিছোঁ গতিকে